হেল্ল' এ ভ্ৰিৱান মই ডিম্পলে আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ৰাতিপুৱাই গা পা ধুই আহিলোঁ কাম বন কৰি আজৰি হ'লোঁ মই এতিয়া আজি যাম মৃত্যুঞ্জয় মন্দিৰলৈ আৰু আমাৰ ঘৰৰ একেবাৰে ওচৰতে আছে আৰু আমি যেতিয়াই আহোঁ তেতিয়া যাওঁৱেই নগ'লে মনটো ভাল নালাগে ওলাই লওঁ ওলাই পেলাই আপোনালোকক দেখাই আছোঁ ওলাই মেলি ৰেডি হ'লোঁ ঠিক এতিয়া যাম আৰু আপোনালোকক দেখাই আছোঁ আৰু মন্দিৰ আহি পালোহি প্ৰায় এয়া গাঁৱৰে বৰজনীৰ পৰা ধূপ চাকি ল'লোঁ ধূপ চাকি লৈ আমি এতিয়া মন্দিৰৰ ভিতৰৰ ভাগলৈ যাম লৈ আকৌ খোজকাঢ়ি নাযায় কাৰণ সি হেনো তাৰ হেনো ভৰি বিষাইছে আৰু দেউতাকৰ কোচতহে যায় সেইকাৰণে তাকে বাপেকে কোঁচত লৈ লৈ আহি আছে আৰু আমি এতিয়া ভিতৰৰ ভাগ পালোঁহি মন্দিৰৰ ভিতৰলৈ ধূপ চাকি নিব নিদিয়ে ধূপ চাকি মন্দিৰৰ বাহিৰতে ব্যৱস্থা কৰি দিছে তাতে লগাব লাগে আৰু ইয়াত মাছ আৰু কাছৰ জীয়াই থৈছে আমাৰ ল'ৰাই আকৌ মাছ আৰু কাছৰ চায়ে থাকিবলৈ লাগে তাৰপিছত ক'লোঁ বোলো ভিতৰত আছে ভোলা সেই বুলি কোৱাৰ পিছতহে সি ভিতৰলৈ যাবলৈ লৈছে এয়া আমি ভিতৰলৈ গৈ আছোঁ ভিতৰত অকল শৰাই বস্তু আৰু অৰিহণা দিবলৈ দিয়া হয় চৰ্দি লাগি অৱস্থা বেয়া সেইকাৰণে মাতটো ভাগি প্ৰায় নোলাওঁ নোলাওঁ অৱস্থা তথাপিতো ভাবিলোঁ ভিডিঅ'টো এনেই আছে ভিডিঅ'টো দিওঁ বুলি ভাবিহে ভিডিঅ'টো ভইচ অভাৰ কৰিছোঁ এয়া আপোনালোকে দেখিছেনে ওপৰত কিমান ডাঙৰ ডাঙৰ ম'হ বাঁহ আছে আৰু এয়া আমি ইয়াৰ পিছতে আমি অকণমান দেৰি বহিলোঁ বহি পেলাই এতিয়া আমি ঘৰলৈ যাম আমি অহা নিহানি মানুহ বহুত আছিলে কাৰণ মাঘ মাহ আৰু তাৰ বাহিৰেও এনেও বহুত দূৰৰ দূৰৰ পৰা ইয়ালৈ মানুহ আহে আঁতৰৰ পৰা মন্দিৰভাগ ইমান দেখিবলৈ ধুনীয়া লাগিছে নহয় জানো আৰু এতিয়া আমি আহি ঘৰ পালোহি ঘৰ পাই এয়া খাই বৈ লওঁ কাৰণ যাওঁতে খাই বৈ যোৱা নাছিলোঁ তাৰপাছত ৰাতি আকৌ ভাতৰ নিমন্ত্ৰণ আছে খুৰীহঁতৰ ঘৰত ৰাতি তালৈ যাব লাগিব ভাত খাবলৈ আমাৰ সকলোকে মাতিছে ভাত খোৱাকৈ তাৰপিছত আৰু ভিডিঅ' নকৰিলোঁ একেবাৰে খুৰীহঁতৰ ঘৰত আহিহে এয়া ভিডিঅ' কৰিছোঁ এয়া বৌহঁতে পূৰা বনোৱাত ব্যস্ত বৈয়ে এয়া মাছ ভাজি দিছে আৰু মই বোলে মাছৰ জোলটো বনাব লাগিব বৈয়ে মাছটো ভাজি দিলে ইফালে বৈয়ে দালি বনাই আছে আৰু এয়া যে এয়া বৈয়ে আকৌ ভাজি বনাবলৈ পাচলি কুটি আছে আৰু চব নিজৰ নিজৰ কামত ব্যস্ত আমাৰ পোৱালিকেইটাও আকৌ এনেই থকা নাই দেই এইটো সিটো কৰি ব্যস্তই আছে এয়া মাংস আনি থৈছে ভাজি কি মাংস বাৰু আপোনালোকে চিনি পাইছেনে এয়া মই মাছৰ জোল বনাই আছোঁ আৰু মাছৰ জোলৰ বনোৱাৰ পিছতে আকৌ বনাব লাগিব মাংস বনোৱা দায়িত্বটো আৰু নাযায় আৰু নহয় জানো আৰু ভালো পাওঁ আৰু বনাই পেলাই বেয়া নাপাওঁ বাৰু বনাই সেইকাৰণে সকলোতে বনোৱা দায়িত্বটোৱেই পাওঁ চাগে এফালে এয়া মাছৰ তৰকাৰী পূৰা উতলি আছে আৰু আনফালে মই এয়া মাংস বনাই আছোঁ আৰু আমি গোটেইকেইজনী পূৰা লগ খাই পূৰা লেকচাৰ মাৰি মাৰি এয়া কাম কৰি আছোঁ আকৌ বৌহঁতে পূৰা জুইত বহি এয়া ডেকচিত ভাত বনাই আছে আৰু এনেদৰে বিহু বুলি সকলোৱে মিলি এসাঁজ খোৱা হ'ল আৰু ভাত পানী বনাই এতিয়া হ'ল হোৱাৰ পিছতে এয়া আমি ডাঙৰখিনিক খাবলৈ দিলোঁ মানে আমাৰ মাহঁতক আৰু সৰু সৰু ল'ৰা ছোৱালীকেইটাক সিহঁতক আগতীয়াকৈ খুৱাই ললোঁ মাহঁত আৰু পোৱালিহঁতে খোৱাৰ পিছতে আমিও বহিলোঁ এয়া খাবলৈ আৰু সকলোৱে বহি লৈছোঁ খাবলৈ একেলগে এয়া ভাত পানী খাই আহি ঘৰ পালোহি পাই এতিয়া আৰু শুবলৈ লৈছোঁ আজি ভিডিঅ'টো তেন্তে হ'লে ইমানতে সামৰিছোঁ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ লগ পাম বা বাই